নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল আফগানিস্তান হোৱাট এ টিম এটা ক্লেভ আফগানিস্তানৰ নামত কি খেল প্ৰদৰ্শন কৰিলে পাকিস্তান যিটো টীমক তেওঁলোকে ইমান বছৰৰ পৰা হৰুৱাব পৰা নাছিলে ক্ল'জ হৈছিলে সদায় আফগানিস্তান আৰু পাকিস্তানৰ মাজত যেতিয়া খেল হয় দুয়োটা টীমৰ মাজত ক্ল'জ হয় আৰু আজি বিশ্বকাপৰ ইতিহাসত আৰু এদিনীয়া ক্ৰিকেটৰ ইতিহাসত প্ৰথমবাৰৰ বাবে আফগানিস্তানে পাকিস্তানক হৰুৱাই অসাধ্য সাধন কৰিবলৈ সক্ষম হ'ল দুহেজাৰ ঊনৈছ চনৰ বিশ্বকাপতো দুয়োটা টীমৰ মাজত খেলখন ক্ল'জ হৈছিলে আৰু দুহেজাৰ তেইছৰ এইটো বিশ্বকাপতো ক্ল'জেই গৈছে কিন্তু অৱশেষত আফগানিস্তানে বাজি মাৰিবলৈ সক্ষম হ'ল এইবাৰ আফগানিস্তানে এইটো বিশ্বকাপত যেনেকুৱা প্ৰদৰ্শন কৰিছে সেইটো প্ৰদৰ্শন দেখি এটা কথাই প্ৰমাণিত হৈছে যে এই টীমটো আটাইতকৈ বেছি ইম্প্ৰুভমেণ্ট হৈছে আটাইতকৈ বেছি যদি কোনোবা সৰু টীম আগবাঢ়ি গৈ আছে সেইটো টীম হৈছে আফগানিস্তান আৰু অনাগত আহিবলগীয়া বিশ্বকাপটো ইয়াৰ পাছত দুহেজাৰ সাতাইছ আহিব একত্ৰিছ আহিব সেইবিলাকত কিন্তু কোনো টিমে আফগানিস্তানক চি এনেকৈ সহজভাৱে নল'ব পাতলভাৱে নল'ব সকলোৱে কিন্তু চিৰিয়াছলি ল'ব বৰ্তমান সময়ত তেওঁলোকৰ ইম্প্ৰুভমেণ্ট যিটো লেভেলত হৈছে সেইটো কিন্তু মানিবলগীয়া বেটিং বলিং সকলোফালে কিন্তু টীমটো এটা মজবুত সংগঠিত হৈছে মজবুতভাৱে সংগঠিত হৈছে আৰু আমি আশা কৰিছোঁ যে তেওঁলোকৰ এইটো গতিধাৰা অব্যাহত ৰাখক এনেদৰে টীমবিলাক শক্তিশালী হ'ব লাগে আয়াৰলেণ্ড নেডাৰলেণ্ড এইবিলাক টীমটো বহুত বছৰৰ আগৰ পৰাই আছে আমি যদি ক'বলৈ যাওঁ আফগানিস্তান ওলোৱাৰ আগৰ পৰা আছে আফগানিস্তান ক্ৰিকেট টীম গতিকে সেইবিলাক টীমতকৈ কিন্তু এইটো টীমে বহুত বেছি ভাল কৰিছে গতিকে এতিয়া আফগানিস্তানৰ চাৰি পইণ্ট হৈছে এইখন জিকাৰ পাছত ইয়াৰ আগত তেওঁলোকে যাক কাক হৰুৱাইছিলে আগত ডিফেণ্ডিং চেম্পিয়ন ইংলেণ্ডক হৰুৱাইছিলে এইবাৰ এছিয়াৰ এটা শক্তিশালী টীম পাকিস্তানক হৰুৱালে গতিকে চাবলৈ গ'লে এক প্ৰকাৰে তেওঁলোকে বহুত ডাঙৰ ডাঙৰ টীমক হৰুৱাইছে যিবিলাক টিমে যোগ যুগ ধৰি তেওঁলোক তেওঁলোকে ওলোৱানো হৈছে কিমান দিন আফা আফগানিস্তান টীমটোনো বিকশিত হোৱা দিন কিমান দিন হৈছে যোগ যুগ ধৰি ক্ৰিকেট খেলি অহা টীমক তেওঁলোকে হৰুৱাই কিন্তু এটা ডাঙৰ এটা ষ্ট্ৰং মেছেজ দিছে আফগানিস্তানত ক্ৰিকেটৰ ডেভেলপমেণ্টৰ সেই এটা গুৰুত্বপূৰ্ণ এটা মেছেজ দি পেলাই কৈছে যে ক্ৰিকেটৰ ডেভেলপমেণ্ট বহুত হৈছে আৰু আগলৈ ইয়াত বহুত আছে ডেভলপমেণ্ট হ'বলগীয়া গতিকে পাকিস্তান পাকিস্তানক তেওঁলোকে প্ৰতিদ্বন্দ্বী হিচাপে ধৰে পাকিস্তানো প্ৰতিদ্বন্দ্বী হিচাপে মানে আফগানিস্তানৰ টীমটোক সেইটো আমি আগৰ পৰা দেখি আহিছোঁ আৰু ক্ল'জ হয় খেল ইণ্ডিয়া পাকিস্তানৰ পৰ্যায়ৰে এটা খেল হয় দুয়োটা টিমৰ মাজত কোনেও হাৰিব নিবিচাৰে তেনেকুৱা ধৰণৰ খেল আমি দেখোঁ আগৰ পৰা গতিকে আজি পাকিস্তানে দুশ তিৰাশী ৰাণৰহে টাৰ্গেট দিছিলে প্ৰথমতে বেটিং কৰি ভবা হৈছিলে যে আফগানিস্তানে নোৱাৰিব কাৰণ পাকিস্তানৰ হাতত শ্বাহিনীৰ দৰে বলাৰ আছে হাৰি শ্ৰাউফৰ দৰে বলাৰ আছে ভবা হৈছিলে যে তেওঁলোকে এটা দমন কৰিব দমনমূলক প্ৰদৰ্শন কৰিব কিন্তু তাৰ সম্পূৰ্ণ ওলোটা হ'ল সেইসকল বলাৰক কিন্তু সহজভাৱে খেলিলে গুৰুত্বপূৰ্ণ মানে ভালকৈ চাই চিতি খেলিলে যিসকল আফগানিস্তানৰ বেটাৰ আছিলে তেওঁলোকে গতিকে প্ৰথমতে যদি আপোনালোকে বেটিং কৰি টাৰ্গেটটো চাই আজি পাকিস্তানৰ টাৰ্গেটটো অকণমান কম হ'ল নিচিনা লাগে আৰু অলপ লাগিছিলে ৰাণ কিন্তু আফগানিস্তানৰ বলাৰসকলক আমি এই ক্ষেত্ৰত ক্ৰেডিট দিব লাগিব যে সিমানটোতে ৰখালে পাকিস্তানৰ তেনেকুৱা এটা বেটিং লাইন আপুকক সিমানটোতে ৰখাব পাৰিলে গতিকে স্ক'ৰ কাৰ্ডখন যদি আপোনালোকে চায় পাকিস্তানৰ শ্বফিক আব্দুল্লা শফিকে আঠাৱন্ন ইমামুল হকে সোতৰ বাবৰ আজমে চৌসত্তৰ গতিকে বাবৰ আজমৰ ওপৰত এটা প্ৰশ্ন উঠি আছিলে আজি ৰাণ কৰিছে বাৰু তেখেতে বিৰান্নবৈটা বলত চৌসত্তৰ ইয়াৰ আগৰবিলাকত একো ফেইল হৈছিলে একো কৰিব নোৱাৰিলে আজি যেনেকৈ হ'লে কিবা এটা কৰিছে অৱদানৰ সৰ্বাধিক অদান দিলে ৰিজবানে আজি ফেইল হ'ল আঠ গুৰুত্বপূৰ্ণ মেচৰ ৰিজবান কিন্তু ফেইল হ'ল আজি চাউথ চকীলৈ পঁচিছ ছাদাব খানে চল্লিছ আৰু ইফটিকাৰ আমেদ চল্লিছ চল্লিছ যিটা ৰাণ আছিলে যিকেইটাই এই চল্লিছ চল্লিছ ৰাণৰ অৱদানকেইটাই শেষত ইফটিকাৰ আৰু চাউথ চকীলৈ এইকেইটাই কিন্তু ইফতিকাৰ আৰু ছাদফ খানৰ এইকেইটাই কিন্তু অলপ অলপ খেলখনত আনিছিলে পাকিস্তানত নতুবা তেওঁলোকৰ শেষৰ ফালে যেনেকৈ উইকেট গৈ আছিলে মাজত যেনেকৈ উইকেট গৈ আছিলে লাগিছিল যে এওঁলোকে হয়তো টু ফিফটি আপো কৰিব নোৱাৰিব এটা সময়ত তেনেকুৱা লাগিছিলে কিন্তু অৱশেষত যেনে যেনে তেনে টু এইটি থ্ৰী টাৰ্গেটটো দিলেগৈ বাকী বলিঙৰ কথা ক'বলৈ গ'লে নবীন উলহকে দুটা বাউণ্ডাৰ ৰাণ দি মুজিবৰ আজি উইকেট নাই নাবিৰ আজি এটা উইকেট একত্ৰিছত এটা আজমাত উল্লাহৰ পঞ্চাছত এটা ৰাছিদ খানৰ একচল্লিছত উইকেট নাই গতিকে ৰাছিদ খান এওঁলোকক ভালকৈ খেলিবলৈ চাই আহিছিলে মুজিব হওক ৰাছিদ হওক এওঁলোকৰ বিৰুদ্ধে ভাল প্লেনিং কৰি আহি আহিছিলে পাকিস্তানৰ টিমটোৱে নুৰ আহমেদৰ বিৰুদ্ধে প্লেনিং নাছিলে কাৰণ নুৰ আহমেদক খেলোৱা হোৱা নাছিলে আগৰ খেলবিলাকত গতিকে নুৰ আহমেদক আজি খেলালে যিহেতু আমি যদি ক'বলৈ যাওঁ চেন্নাই পিটছ সাধাৰণতে স্পিন সহযোগী হয় গতিকে আজি নুৰ আহমেদক খেলোৱা দেখা গ'ল নুৰ নূৰ আহমেদে আজি দহ অভাৰত ঊনপঞ্চাছ ৰাণ দি পেলাই তিনিটাকৈ গুৰুত্বপূৰ্ণ উইকেট লোৱা দেখা গ'ল গতিকে ৰিছবান হওক বাবৰ হওক দুয়োজনকে কিন্তু নুৰ আহমেদক নুৰ আহমেদে আউট কৰিলে আৰু শ্বফিক আব্দুল্লা শ্বফিক গুৰুত্বপূৰ্ণ কিন্তু তিনিটা উইকেট টপ অৰ্ডাৰৰ কিন্তু তিনিটা উইকেট আউট কৰিলে কোনে নুৰ আহমেদে আৰু নূৰ আহমেদ বোলা প্লেয়াৰজন আমি দেখিছিলোঁ যে আণ্ডাৰ নাইণ্টিন ৱৰ্ল্ড কাপৰ পৰাই তেখেত এটা ভাল দেখাই ভাল প্ৰতিভা তেখেতে দেখাইছিলে তেখেতৰ পাৱাৰ দেখুৱাইছিলে আৰু আজি আমি দেখিবলৈ পালোঁ আজি ইণ্টাৰনেশ্যনেল লেভেলত ইমান এখন ডাঙৰ মেচত গুৰুত্বপূৰ্ণ খেলত তেখেতে কিন্তু নিজৰ স্পিন বলিঙৰ যিটো ভেলকি স্পিন ভেলকি কিন্তু দেখুৱালে গতিকে এইজন বলাৰো আগ আগলৈ গৈ পেলাই বহুত ডাঙৰ বলাৰ হ'ব তেওঁলোকৰ মুজিব আছে ৰাছিদ আছে আৰু এতিয়া নুৰ আহমেদো কিন্তু এটা ষ্টাৰ হৈ গৈ আছে গতিকে ষ্টাৰৰ অভাৱ নাই আৰু আফগানিস্তান টিমটোৱে মই আগতেও কৈছিলোঁ যিদিনাখন ইংলেণ্ডক হৈ আছিলে সেইদিনাখনো মই কৈছোঁ যে এওঁলোকৰ টীমটোৱে টিমটোৰ বেছিভাগ প্লেয়াৰে বহুত প্লেয়াৰে বৰ্তমান সময়ত বিশ্বৰ বিভিন্ন প্ৰান্তত তেওঁলোকে টি টুৱেণ্টি লীগ খেলে আৰু টি টুৱেণ্টি লীগ খেলাৰ কাৰণে তেওঁলোকৰ লাভ হৈছে গতিকে তেওঁলোকে সকলোতে খেলে ইণ্ডিয়া হওক পাকিস্তানৰ পি এছ এল হওক ইংলেণ্ডৰ টি টুৱেণ্টি ব্লাষ্ট হওক অষ্ট্ৰেলিয়াৰ আমি যদি ক'বলৈ যাওঁ বিগ বেচ হওক সকলোতে সকলো বাংলাদেশ যিটো প্ৰিমিয়াৰ লীগ শ্ৰীলংকাৰ যিটো এছ এল পি এল সকলোতে শ্ৰীলংকান প্ৰিমিয়াৰ লীগ সকলোকে লংকান প্ৰিমিয়াৰ লীগ গতিকে সকলোতে তেওঁলোক আছে যিসকল আফগানিস্তানৰ প্লেয়াৰ তেওঁলোক আছে আৰু বিশ্বৰ বিভিন্ন প্ৰান্তত টি টুৱেণ্টি লীগ খেলি বিশ্বৰ আগশাৰীৰ ক্ৰিকেটাৰসকলৰ লগত একেলগে খেলি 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 তেওঁলোক কিন্তু তেনেকেই ইম্প্ৰুভমেণ্ট হৈছে টি টুৱেণ্টি লীগত আপোনালোকে জানেই যে বিশ্বৰ বিভিন্ন প্ৰান্তৰ উচ্চ উচ্চ পৰ্যায়ৰ যিবিলাক প্ৰশিক্ষক টিমবিলাকত আই পি এল টীমবিলাকত বা বিভিন্ন লীগৰ টীমবিলাকত থাকে উচ্চ পৰ্যায়ৰ প্ৰশিক্ষকবিলাকৰ পৰা তেওঁলোকে প্ৰশিক্ষণ পায় তাতে বহুত কথা শিকি আহে আৰু সেইবিলাক আগলৈ কামত দিয়ে গতিকে সেই সেইবিলাক আমি দেখিছোঁ টি টুৱেণ্টি লিগবিলাকত কিন্তু যিবিলাক প্লেয়াৰে ভাল কৰিছে সেইবিলাকেও কিন্তু তেওঁলোকৰ এতিয়া ভাল কৰা দেখিবলৈ পোৱা গৈছে আৰু আণ্ডাৰ নাইণ্টিন বিশ্বকাপতো কিন্তু তেওঁলোকৰ বহুত ভাল ভাল প্লেয়াৰ ওলায় মুঠতে দেশখনত ক্ৰিকেটৰ বিকাশৰ কথা ক'বলৈ গ'লে এক প্ৰকাৰে বহুত ভাল এটা ছিষ্টেম হয়তো দেশখনত আছে তেওঁলোকৰ এটা টি টুৱেণ্টি লীগো হয় আফগানিস্তানত সেই আফগানিস্তানৰ টি টুৱেণ্টি লীগটোতো কিন্তু ভাল ভাল প্লেয়াৰ ওলায় গতিকে টি টুৱেণ্টি লীৰ জৰিয়তে তেওঁলোকে কিন্তু প্লেয়াৰ বিকাশাবলৈ সক্ষম হৈছে বাকী আমি যদি ক'বলৈ যাওঁ এতিয়া ৰান চেচটোৰ কথা যিটো ৰান চেছ এক অভাৰ এক অভাৰ নাম নমৰাকৈ এওঁলোকে প্ৰাপ্ত কৰিলে ঊনাপঞ্চাছ অভাৰতে প্ৰাপ্ত কৰিলে আফগানিস্তানৰ টিমটোৱে তেওঁলোকৰ মাত্ৰ দুটা হৈ উইকেট গ'ল গতিকে ইমান ডাঙৰ ডাঙৰ বলাৰ শ্বাহিন আফ্ৰিডি ইমান ডাঙৰ নাম বিশ্ব খ্যাত গোটেই বিশ্বত চিনি পায় চাহিন শ্বাহ বুলি ক'লে কিন্তু বৰ্তমান সময়ত আজি এইখন খেলত কিন্তু তেনেকৈ একো বিশেষ কৰিব নোৱাৰিলে কেৱল মাত্ৰ এটাহে উইকেট ল'ব পাৰিলে গতিকে চাওক দুটা উইকেট ল'ব পাৰিছে পাকিস্তানৰ টীমটোৱে আফগানিস্তানৰ কেৱল মাত্ৰ দুটা উইকেটহে ল'ব পাৰিলে গতিকে কিমান এটা মেচৰ্ড ইনিংছ আজি ইমান এটা পৰিপক্ক এটা ৰান চেচ বুলি কৈছে যিসকল ধাৰাভাষ্যকাৰ নিশ্চিতভাৱে এটা পৰিপক্ক ৰান চেচ আমি দেখিবলৈ পালোঁ প্ৰথমতে গুৰুবাজে এটা ইনিংছ খেলিলে পোন্ধৰটা বলত পঁষষ্ঠি গুৰুবাজৰ কথা কি ক'ম গুৰুত্বপূৰ্ণ মেচত গুৰুত্বপূৰ্ণ ইনিংছ খেলে ডাঙৰ ইনিংছ খেলে খেতে আৰু আই পি এলৰ পৰা নিসন্দেহে লাভ হৈছে আই পি এলত কেকে আৰৰ বি হৈ পেলাই খেলে তেওঁ জানে আপোনালোকে এটা সময়ত গুজৰাট টাইটেন্স টিমতো আছিলে গতিকে গুৰ বাজে এইবিলাক টীমত থাকি পেলাই মানে লাভ হৈছে দেন ইব্ৰাহিম যাদ্ৰান তেওঁলোকৰ অ'পেনাৰ দুজনেই ওৱান থাৰ্টিৰ এটা পাৰ্টনাৰশ্বিপ কৰি দিছিলে ইব্ৰাহিম যাদ্ৰানে এশ ত্ৰিছটা বলত সাতা আশী দহটা চাৰি দেন গুৰ বাজে তেপন্নটা বলত পয়ষষ্ঠি নটা চাৰি এটা ছয় গতিকে এই দুয়োজন অ'পেনাৰে কিন্তু খেলখন আধা আধি ফিফটি পাৰ্চেণ্ট কিন্তু নিজৰ ফালে লৈ গ'ল যেতিয়া ওৱান থাৰ্টি প্লাছ ওৱান থাৰ্টি এটা যেতিয়া পাৰ্টনাৰশ্বিপ হৈ যায় প্ৰথম উইকেটৰ কাৰণেই তেতিয়া কিন্তু সেইটো বহুত টান হৈ যায় বিপক্ষৰ টিমৰ বাবে কাৰণ তেতিয়া কি হয় যে যি যিসকল নেক্সট বেটিং কৰিবলৈ আহে এজন আউট হোৱাৰ পাছত ইমান এটা ডাঙৰ পাৰ্ট নাছিল লগাৰ পাছত তেতিয়া মানে তেওঁলোকৰ কাৰণে ইমান প্ৰেছাৰ নাথাকে সহজ হয় সাধাৰণ মানে ফ্ৰী মাইণ্ডেৰে খেলিব পাৰে আৰু মানে আউট হ'লেও মানে একো নাই বুলি ভাবি খেলিব পাৰে ইমান ৰাণ আছে যেতিয়া বাকী যিকেই নহওক সেই তেনেকৈ খেলা আমি দেখা নাপালোঁ তাৰ পাছত যিজন আহিলে ৰহমত চাহ তেখেতেও চৌৰাশীটা বলত সাতসত্তৰ ৰাণৰ অৱদান দিলে শেষলৈকে নট আউট হৈ থাকিলে চাহী দি চাহী দিও আমি যদি ক'বলৈ যাওঁ অধিনায়ক তেওঁলোকৰ পঞ্চল্লিছটা বলত আঠচল্লিছ ৰানছ চাৰিটা চাৰিৰ সহায়ত গতিকে ক'বলৈ গ'লে তেওঁলোকৰ গোটেইকেইজনে ভাল খেলিছে গতিকে তেওঁলোকৰ যদি স্ক'ৰ কাৰ্ডখন চাই গোটেইকেইজনে পয়ষষ্ঠি সাতাশী সাতসত্তৰ আঠচল্লিছ গতিকে টপ ফ'ৰে কিন্তু খেলখন জিকাই দিলে বাকী পাকিস্তানৰ বলিঙৰ কথা ক'বলৈ গ'লে শ্বাহিন আফ্ৰেডিয়া আঠাৱন্নত এটা হাছান আলী চৌৰাল্লিছত এটা হাৰি চাফৰ উইকেট নাই ওচামা মীৰৰ উইকেট নাই চাদাব খানৰ উইকেট নাই ইফটিকাৰ আহমেদৰ উইকেট নাই পাকিস্তানৰ বিষয়ে মই এটা ভিডিঅ' বনাওঁতে আপোনালোকক কৈছিলোঁ যে এওঁলোক টপ ফ'ৰ নাপাব পাৰে টপ ফ'ৰ পোৱাত বহুত সন্দেহ আছে আগতে যেতিয়া ক্ৰিকেট বিশ্বকাপ হোৱাৰ আগতে মই কৈছিলোঁ বাকী যি কি নহওক আফগানিস্তানে এই যিটো পাৰফৰ্মেঞ্চ সেই পাৰ্ফৰ্মেঞ্চটোৰ বলত বৰ্তমান সময়ত ছয় নম্বৰ পজিশ্যনত আহি পৰিছে আৰু আফগানিস্তানেও বৰ্তমান সময়ত ছেমি ফাইনেলৰ বিষয়ে অলপমান ভাবি চাব পাৰে যে কেনেবাকৈ আমি কোৱালিফাই কৰিব পাৰিম নেকি কিবা হ'ব নেকি এনেকুৱা আমি যদি নেক্সট খেলবিলাক জিকোঁ কিবা এটা হ'ব পাৰে নেকি তেনে তেনেকৈ ভাবি চাব পাৰে যিহেতু ইংলেণ্ড আৰু সৰুৱাই দিলে ইংলেণ্ড আৰু পাকিস্তানৰ গতিকে তেওঁলোকে ভাবি চাব পাৰে বাকী পাকিস্তানৰ কিন্তু বৰ্তমান সময়ত বিপদ আহি পৰিছে কাৰণ পাকিস্তানে এতিয়া যদি নেক্সট কোৱালিফাই কৰিব বিচাৰে গোটেইবিলাক খেল কিন্তু জিকিব লাগিব এখন শাৰী গ'লেও তেওঁলোকৰ বহুত বিপদ হৈ যাব এখন হাৰি গ'লেও প্ৰায় প্ৰায় আউট হৈ যোৱাৰ নিচিনা হ'ব বেলেগৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া পৰিস্থিতি উদ্ভৱ হৈ যাব তেনেকুৱা অৱস্থাত আফগানিস্তানে কিন্তু পাকিস্তানৰ জান মাৰি দিলে বুলি ক'ব লাগিব এই ক্ষেত্ৰত কাৰণ তেওঁলোকৰ যিখিনি আশা আছিলে আজিৰ খেলখন জিকা হ'লে এটা ভাল মজবুত স্থিতিত থাকিলেহেঁতেন আমি যদি ক'বলৈ যাওঁ ছয় পইণ্ট লৈ পেলাই মজবুত স্থিতি স্থিতিত গুচি গ'লহেঁতেন চাউথ আফ্ৰিকা তিনি নম্বৰত আছে ছয় নম্বৰত লৈ পেলাই তেওঁলোক হয়তো তিনি নম্বৰ পাই গ'লহেঁতেন কিন্তু এইখন যিহেতু হাৰিলে তেওঁলোক কিন্তু বহুত তললৈ গুচি গ'ল বৰ্তমান বাকী থকা খেলকেইখন কিন্তু তেওঁলোকে গোটেইকেইখন জিকিব লাগিব এখনো যদি হাৰি যায় এখন হাৰি গ'লেও কিন্তু তেওঁলোকৰ বেলেগৰ ওপৰত নিৰ্ভৰ কৰি পেলাই নদী পাৰ হোৱাৰ নিচিনা অৱস্থা এটা হ'ব বাকী যিকি নহওক আফগানিস্তানেও বৰ্তমান সময়ত চাৰি পইণ্ট লৈ আছে তেওঁলোকেও কিন্তু আগলৈ যোৱাৰ কথা ভাবিব পাৰে যদিহে নেক্সটবিলাক জিকে বাকী যিকি নহওক ভাল লাগিলে খেলখন আমি যদি ক'বলৈ যাওঁ এটা টপ ক্লাছ ক্ৰিকেট খেলিছে আফগানিস্তানে ভাল লাগিলে এটা ক্লেবটো বনেই আফগানিস্তানৰ কাৰণে মই দিছোঁৱেই প্ৰথমতে ক্লেবটো আৰু চেলিউট চেলিউট দে চেলিউট তেওঁলোকে কিন্তু আগলৈ যেতিয়া আগবাঢ়ি যাব টীমটো আৰু কেইবছৰমান পাছত এইটো টিমে কিন্তু বহুত ডাঙৰ আৰু ডাঙৰ টীমত ঘূৰাব ইণ্ডিয়াকো হয়তো সৰুৱা ক্ষমতা ৰাখিব তেওঁলোকে তেওঁলোকে অষ্ট্ৰেলিয়াই অষ্ট্ৰেলিয়াকো সৰুৱা ক্ষমতা ৰাখিব চাউথ আফ্ৰিকা এইবিলাক নিউজিলেণ্ড এইবিলাকৰ সমপৰ্যায়ৰ টীম কিন্তু এইটো হ'বলৈ গৈ আছে অনাগত দহ পোন্ধৰ বছৰত বাকী আপোনালোকে যদি চাই নেক্সট খেলখন ইয়াৰ পাছৰ খেলখন চাউথ আফ্ৰিকা আৰু বাংলাদেশৰ লগত মাজত আছে এইখন চৌবিছ অক্টোবৰ তাৰিখৰ অৰ্থাৎ নেক্সট ডে গতিকে এইখন খেলৰ কথা ক'বলৈ গ'লে ছাউথ আফ্ৰিকাৰ পাল্লাৰ ভাৰী কাৰণ তেওঁলোকে বৰ বেলেগ এটা হাতাৰণা খেল এটা দি আছে গতিকে বাংলাদেশ হয়তো নিজিকিব কিন্তু ক্ৰিকেটৰ কথা ক'ব নোৱাৰি কেতিয়াবা পাল্টি মাৰি দিয়ে কিন্তু বাংলাদেশৰ কাৰণে এখন খেল জিকাটো গুৰুত্বপূৰ্ণ তেওঁলোকে যদি এখন হাৰি যায় তেওঁলোকৰ অৱস্থা আৰু বেয়া হ'ব তেওঁলোক মানে একদম ফৰ্টি পাৰ্চেণ্টমান আউটেই হৈ যাব টুৰ্ণামেণ্টৰ পৰা অফিচিয়েলি আউট নহ'লেও কিন্তু গোটেইবিলাক জিকা নিচিনা অৱস্থা হৈ যাব এতিয়াওতো গোটেইবিলাক জিকা নিচিনা জিকিব লগা নিচিনা অৱস্থাই হৈ আছে বাংলাদেশৰ ধৰক এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ আৰু আমাৰ ক্ৰিকেটৰ ওপৰত ভিডিঅ' আহিয়ে থাকিব এইটো চেনেলত আহি আছে আগলৈও আহি থাকিব আপোনালোকে ক্ৰিকেটৰ এই ছিজনটোত ক্ৰিকেট বিশ্বকাপৰ এই সময়খিনি এতিয়া চেনেলটো বিয়পাই দিয়ক যিমান পাৰে সিমান শ্বেয়াৰ কৰক আপোনালোকৰ লগৰ যিসকল লোকৰ লগত আপোনালোকে ক্ৰিকেট খেলৰ বিষয়ে আলোচনা কৰে তেওঁলোকলৈ শ্বেয়াৰ কৰক আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থাকিব নাপাহৰিব তেতিয়ালৈকে মই দিম পোৱা বিদায় মাগিছোঁ আৰু এটা নতুন ভিডিঅ' লৈ অনাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ